নমস্কাৰ আপুনি সবলৈ আৰম্ভ কৰিছে ফাইনেল ৰিপৰ্ট ষ্টুডিঅত মই কৃপাঞ্চল ৰাজবংশী বহুকেইটা চৰ্চিত খবৰ আপোনাক একাধিক্ৰমে জনাই থাকিবলৈ চেষ্টা কৰিম কিন্তু শেহতীয়াকৈ এটা ডাঙৰ খবৰ আহিছে বহুদিনৰ পৰা এই খবৰটোৰ চৰ্চাত আছিল আৰু শেহতীয়াকৈ সেইগৰাকী প্ৰবাল কলিতাই কৰিছে আত্মসমৰ্পণ পি কে ৰিজৰ্টৰ স্বত্বাধিকাৰী প্ৰবাল কলিতা জালুকবাৰী থানাত আত্মসমৰ্পণ কৰিছে প্ৰবালে পলাতক অৱস্থাত আছিল প্ৰবাল কলিতা পূৰ্বে ৰঙিয়া ষ্টেচনত উদ্ধাৰ হৈছিল প্ৰবালৰ বাহনখন অকল অংকুৰ সুৰানা অপহৰণ কাণ্ডৰ মূল অভিযুক্ত এইগৰাকী প্ৰবাল বিটকইনৰ জৰিয়তে দাবী কৰিছিল 19 কোটি টকা ইতিমধ্যে ঘটনাত জড়িত 5 জনক গ্ৰেপ্তাৰ কৰা হৈছে পি কে ৰিজৰ্টলৈ পাৰ্টি কৰিবলৈ মাতি নি অপহৰণ কৰা হৈছিল 2 ফেব্ৰুৱাৰীত অপহৰণ কৰিছিল অংকুৰ সুৰানাক ইণ্টাৰনেট কলেৰে 3 ফেব্ৰুৱাৰীত দাবী কৰিছিল মুক্তিপণ 4 ফেব্ৰুৱাৰীত আমচিঙত মুকলি কৰি দিছিল অংকুৰক আৰু তাৰ পাছত শেহতীয়াকৈ প্ৰবাল কলিতাই যি ভাষ্য আগবঢ়াইছে প্ৰবাল কলিতাই ছ'চিয়েল মিডিয়াযোগে যি লাইভ আপডেটত যিখিনি কথা কৈছে আমি প্ৰথমতে সেইখিনি শুনাই ল'ব বিচাৰিম 1 মিনিট 18 ছেকেণ্ডৰ সেইখিনি ভাষ্য আমি শুনাই ল'ব বিচাৰিম আমাৰ সৈতে দুগৰাকী সাংবাদিক আমাৰ সৈতে সংযুক্ত হ'ব তাৰ পাছতে বলেন ভট্টাচাৰ্য আমাৰ সৈতে ভৰলু মুখৰ পৰা সংযুক্ত হ'ব ৰাকিব ৰহমান জালুকবাৰী থানাৰ পৰা সংযুক্ত হ'ব শেহতীয়াখিনি জনাব জালুকবাৰী থানাত আত্মসমৰ্পণ কৰাৰ খবৰ আহিছে শেহতীয়া আৰু কি কি আপডেটছ আছে আমি সকলো জানিবলৈ চেষ্টা কৰিম কিন্তু শেহতীয়াকৈ কি কৈছিল প্ৰবাল কলিতাই ছাৰেণ্ডাৰ কৰাৰ আগ মুহূৰ্তত যিটো ভিডিঅ' কৰিছিল সেই ভিডিঅ'টো আপোনাক এই মুহূৰ্তত আগবঢ়াবলৈ বিচাৰিছোঁ মই প্ৰবাল কলিতা 4 তাৰিখৰ পৰা মই হয় মই নাছিলোঁ 4 তাৰিখৰ পৰা কিন্তু ইয়াৰ মাজত বহুত কথা আছে কিহৰ কাৰণে এই কামটো কৰিবলগীয়া হ'ল আৰু ইয়াতে কি একচুৱেলি জড়িত হৈ আছে কিমান মেণ্টেল হেৰাছমেণ্ট মোক দিছিলে অংকুৰ সুৰানাৰ ফালৰ পৰা এই গোটেইখিনি কথা মই এতিয়া আৰক্ষীৰ হাতত গোটেইখিনি জনাম মই তথ্য সহকাৰে জনাম আৰু মানসিক যি মই ভুগিব লগা হৈছে ইমান দিনে সেই গোটেইখিনি মই জনাম এতিয়া আৰক্ষীৰ ওচৰত আৰু এইটো ইমান আমি ইমান হেৰি কৰিব পাৰি বুলি ভবা নাছিলোঁ যে এনেকুৱা এটা টাৰ্ণ এটা ল'ব কিন্তু মোক মানসিক যিমান ট্ৰাবল দিছে ইমানকেইদিন সেইখিনি মই গোটেই আৰক্ষীৰ ওচৰত জনাম মই আজি ছাৰেণ্ডাৰ কৰি আছোঁ আৰু ইয়াৰ কাৰণে মই যিমান মোৰ ল'ৰাকেইটা আছে যোনকেইটাক অলৰেডি ধৰা আছে সিহঁতৰ একো তেহঁতৰ নিজৰ দুখ নহয় সেইটো মই কোৱাৰ কাৰণে তেওঁলোকে আগবাঢ়ি আহিছিলে সেইটো তেওঁলোকৰ কোনো ভুল নাই আৰু মই তথ্য সহকাৰে আৰক্ষীৰ আগত ক'ম গোটেইখিনি কথা আৰু কোৰ্টৰ আগত ক'ম আপোনালোকে গম পাব খুব খুব সোনকালে গম পাব যে ইয়াৰ হেৰিত কোন কোন জড়িত হৈ আছে প্ৰবাল কলিতা সম্পূৰ্ণ সাজু তেওঁ সকলো নথি পত্ৰ সাজু কৰি ৰাখিছে আৰক্ষীৰ আগত ক'ব সুৰানাই কি ভুল কৰিছে কিমান মানসিক শাস্তি দিছে আমি দুইগৰাকীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম দুইগৰাকী সাংবাদিক আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে প্ৰথমতে আমি জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ ওচৰলৈ যাব বিচাৰিম বলেন আপোনাৰ হাতত থকা শেহতীয়া আপডেটখিনি জানিবলৈ বিচাৰিম আৰু ৰাকিবুৰ ৰহমান আপুনি লাইনতে থাকক আপোনাৰ ওচৰলৈ যাম আমি পৰৱৰ্তী সময়ত বলেন আপোনাৰ ওচৰলৈ আহিছোঁ শেহতীয়াখিনি জানিম চাওক আৰু কেইটামান মুহূৰ্ত পূৰ্বেই উপস্থিত হৈছিলে ৱেষ্ট ডি চি পি কাৰ্যালয়ত যিগৰাকী দীৰ্ঘদিন ধৰি পলাতক অৱস্থাত আছিলে প্ৰবাল কলিতা উপস্থিত হৈছে আৰু উপস্থিত হৈ আচলতে ছাৰেণ্ডাৰ তেখেতে আত্মসমৰ্পণ কৰি আৰক্ষীৰ ওচৰত সকলোখিনি তথ্য যোগান ধৰাৰ কথা প্ৰকাশ কৰা হৈছে যিহেতুকে এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত মাষ্টাৰ মাইণ্ড ৰূপে আছিলে 3গৰাকী অপহৰণকাৰী আৰু সেই অপহৰণকাৰী ইতিমধ্যেই দেখিব পোৱা গৈছে যে যি কেইগৰাকী 5গৰাকীক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিপৰীতে যদি চোৱা হয় মূল মাষ্টাৰ মাইণ্ড বুলি কৈ ৰখা 3গৰাকীৰ ভিতৰত এগৰাকী অন্যতম হৈছে প্ৰবাল কলিতা আৰু সেই প্ৰবালে ইতিমধ্যে আত্মসমৰ্পণ কৰিলে বাকী দুগৰাকীও এই মুহূৰ্তত আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে একেদৰে প্ৰবালে যিখিনি স্বীকাৰোক্তি প্ৰদান কৰিছে এইখিনি ছ'চিয়েল মিডিয়াৰ যোগেই হওক বা সংবাদ মাধ্যমত প্ৰকাশ কৰিছে এই ক্লিপ সেই ক্লিপত তেখেতে স্পষ্ট কৰে যে মানসিকভাৱে হাৰাশাস্তি প্ৰদান কৰি থকা বুলি কোৱা হৈছে আৰু অংকুৰ সুৰানাকো আনকি এই ঘটনাৰ ক্ষেত্ৰত দোষাৰোপ কৰা হৈছে গতিকে গোটেই দিশটোৰ ক্ষেত্ৰত এই অপহৰণ কাণ্ডৰ ক্ষেত্ৰত অংকুৰ সুৰানা যিহেতুকে এটা মহানগৰ আৰক্ষীৰ কাৰণে এটা প্ৰত্যাহ্বানমূলক এই অপহৰণ কাণ্ড চাঞ্চল্যকৰ কিয়নো ক'ব পাৰি যে বিটকইনছৰ জৰিয়তে অপহৰণৰ যি ধন দাবী কৰা হৈছিলে সেয়া মহানগৰ আৰক্ষীৰ কাৰণে এটা প্ৰথম এটা বুলি ক'ব পাৰি অপহৰণ কাণ্ডৰ এটা ঘটনা গতিকে এই ক্লুৰ ক্ষেত্ৰত কি ধৰণৰ আচলতে মানসিক হাৰাশাস্তি প্ৰদান কৰা হৈছিলে এই গোটেই বিষয়টো আৰক্ষীৰ সঠিক তদন্তত পোহৰলৈ আহিব কিন্তু এই মুহূৰ্তত ৱেষ্ট ডি চি পি কাৰ্যালয়ৰ সন্মুখত সতীৰ্থ ৰাখিবলৈ উপস্থিত আছে আৰু ৰাখিবলৈ ইতিমধ্যে এক সূত্ৰই যিখিনি তথ্য লাভ কৰিছে সেই অনুসৰি উল্লেখ কৰিছে যে তাতো ইতিমধ্যে এটা আৰক্ষীৰ শীৰ্ষ কেইবাগৰাকী আৰক্ষী উপস্থিত হৈছে আৰু সেই আৰক্ষীসকলে ইতিমধ্যেই প্ৰবাল কৰিতা ইতিমধ্যে জেৰা আৰম্ভ কৰিছে কাৰণ কোনবোৰ লাভ কৰিছিলে ভট্টাচাৰ্য মই ৰাখিবোৰ আমাৰ সৈতে সংযুক্ত হ'ব ৰাখিবোৰ সংযুক্ত হৈ আছে মই ৰাখিবোৰৰ ওচৰলৈ যাব বিচাৰিম এই মুহূৰ্তত ৰাখিবোৰ আপুনি উপস্থিত আছে তাত আৰু তাৰ পৰা শেহতীয়া পৰিৱেশ আপোনাৰ জৰিয়তে চাব বিচাৰিম ডিজিটেল মুদ্ৰা তেওঁলোকে ব্যৱহাৰ কৰিছিল কাৰণ সেইসমূহ লেনদেনত সঠিকভাৱে ক'ব পৰা নাযায় অনলাইন ট্ৰানজেকশ্যন নাথাকে ধৰা পৰাৰ সুবিধা খুব কম থাকে সম্ভাৱনা খুব কম থাকে গতিকে ডিজিটেল মুদ্ৰা ব্যৱহাৰ কৰা বুলি তেওঁলোকে ব্যৱহাৰ কৰিছিল 19
কোটি টাকা বিচাৰিছিল আপোনাৰ হাতত শেহতীয়া কি আছে বলেন ভট্টাচাৰ্য ইতিমধ্যে কিছু পৰিমাণে কৈছে যে তাতে শীৰ্ষ মহলৰ আৰক্ষী বিষয়াসকল উপস্থিত হৈছে কি শেহতীয়া আপুনি দেখিছে আপোনাৰ পৰা আপডেট জানিম হয় কৃপাঞ্জল নিশ্চয়কৈ ক'ব লাগিব সমগ্ৰ ৰাজ্য জোকাৰি যোৱা যি অংকুৰ চুৰানা অপহৰণ কাণ্ডৰ লগত জড়িত মূল অভিযুক্ত প্ৰবাল কলিতা ইতিমধ্যে পশ্চিম গুৱাহাটী আৰক্ষী জিলাৰ উপায়ুক্তৰ যি কাৰ্যালয় আছে উপায়ুক্ত কাৰ্যালয়ত ইতিমধ্যে তেখেতে আত্মসমৰ্পণ কৰিছে আৰু আত্মসমৰ্পণৰ পূৰ্বে ইতিমধ্যে আপোনালোকে ব্যক্ত কৰিছে যে তেখেতে দুটাকৈ ভিডিঅ' ইয়াত ছ'চিয়েল মিডিয়াত তেখেতে আপলোড কৰিছে আপলোড কৰাৰ পাছতে তেখেতে ইয়াত আত্মসমৰ্পণ কৰিছে আৰু সমগ্ৰ বিষয়টো যিহেতু আপুনি এটা কথা উল্লেখ কৰিছে যে অনলাইন যি লেনদেনৰ লগত জড়িত আছে বুলি এটা কথা উল্লেখ কৰিছে আৰু প্ৰবাল কলিতাও যি আত্মসমৰ্পণৰ প্ৰাক মুহূৰ্তত যিটো ভিডিঅ' তেখেতে ৰিলিজ কৰিছিল বা ভিডিঅ' তেওঁ ইতিমধ্যে প্ৰদান কৰিছিল সেই ভিডিঅ'টোত তেখেতে এটা কথা উল্লেখ কৰিছে যে সমগ্ৰ বিষয়টো আচলতে এক লেনদেনৰ লগত জড়িত হৈ আছে আৰু অংকুৰ চুৰানাৰ যিগৰাকী অপহৰণকাণ্ডৰ লগত মানে অপহৰণকাণ্ডৰ সৈতে তেখেতক অপহৰণ কৰা হৈছিল তেখেতৰ পৰিয়ালৰ ওপৰত কিছু অভিযোগ উত্থাপন কৰিছে আৰু তাৰ লগতে তেখেতে কৈছে যে যি কথা আছে তেওঁ আৰক্ষীৰ আগত ব্যক্ত কৰিব আৰু আৰক্ষীক এই ক্ষেত্ৰত তেখেতে সহযোগ কৰিব বুলি ইতিমধ্যে উল্লেখ কৰিছে আৰু তাৰ পাছতে তেখেতে পশ্চিম গুৱাহাটী আৰক্ষী জিলাৰ যি আৰক্ষী উপায়ুক্ত কাৰ্যালয় মোৰ পাছফালে থকা এই কাৰ্যালয়টোতে আচলতে তেখেতে আত্মসমৰ্পণ কৰিছে আৰু ইয়াৰ পাছতে আৰক্ষী কাৰ্যালয়ৰ যি দুৱাৰ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে আৰু ইয়াত আৰক্ষীৰ বিভিন্ন যি শীৰ্ষ মহলৰ যিসকল বিষয়াসকল আছে বিষয়াসকল ইয়াত আহি উপস্থিত হৈছে ইয়াৰো ভৰলুমুখ আৰক্ষী থানাৰ যিগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ লগতে পশ্চিম গুৱাহাটী আৰক্ষী জিলাৰ আৰক্ষী উপায়ুক্ত অতিৰিক্ত আৰক্ষী উপায়ুক্ত সহকাৰী আৰক্ষী উপায়ুক্ত যিগৰাকী আয়ুক্ত সকলো তেওঁলোক আহি ইয়াত আহি উপস্থিত হৈছে আৰু তেওঁলোকৰ এটা দলে যিগৰাকী মূল অভিযুক্ত প্ৰবাল কলিতা প্ৰবাল কলিতাক তেওঁলোকে ইতিমধ্যে খুব কম সময়ৰ ভিতৰতে তেওঁ কোৱাৰ দৰে গোটেইখিনি কথা জল জলপথ পথ হ'ব দৃষ্টি নিবদ্ধ ৰাখক ৰাগিবুৰ ৰহমান আপুনিও দৃষ্টি নিবদ্ধ ৰাখক বলেন ভট্টাচাৰ্য আপুনিও দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ শেহতীয়াকৈ আপোনালোকে আপডেটখিনি জনালে বিষয়টো সংক্ৰান্তত ঢেকিয়াজুলিত মডেল পুলিচিঙৰ এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে এহাল যুৱক যুৱতীক গুৰুলা গুৰুল কৰি প্ৰহাৰ কৰিছে বজৰং দলৰ কৰ্মীয়ে অবৈধ সম্পৰ্কৰ তেওঁলোকৰ হাতত অভিযোগ আছে তাৰ পাছতে যুৱকক ঘৰৰ পৰা ওলাই আহি নিৰ্মমভাৱে প্ৰহাৰ কৰিছে বজৰং দলৰ একাংশ কৰ্মীয়ে কেৱল যুৱকজনকে নহয় যুৱতীগৰাকীকো গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা দৃশ্য এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এক্সক্লুচিভলি আমি দৃশ্য দেখুৱাইছোঁ ঘৰৰ ভিতৰত কেইবাটাও প্ৰশ্ন কৰা হৈছে তাৰ পাছত ধৰ্মক লৈও কেইবাটাও কথা কোৱা হৈছে সেইসমূহ আমি এম্বিয়েঞ্চত শুনাবলৈ চেষ্টা কৰিম ধৰ্মক লৈ তেওঁলোকে মাত মাতিছে কিছু কথা তেওঁলোকে কৈছে দুই যুৱক যুৱতী কেনেকৈ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে এগৰাকী তাত যুৱতী থকা দেখিবলৈ পোৱা গৈছে যিগৰাকীয়ে ছোৱালীজনী কেনেকৈ ডিঙিত বান্ধি বাহিৰলৈ উলিয়াই আনিছে তাৰ পাছত লপা থপাকৈ চৰ মৰা দেখিবলৈ পোৱা গৈছে ঘৰত সকলোৱে গম পাইনে প্ৰশ্নটো সুধিছে মোবাইলত বন্দী কৰিছে কোনোৱে এই দৃশ্যটো আৰু যিয়ে বন্দী কৰা নাছিল তেওঁলোককো বাৰম্বাৰ বজৰং দলৰ কোনো সদস্যই কৈছে যে বন্দী কৰ সোনকালে বন্দী কৰ এই দৃশ্যসমূহ লাগিব আইন হাতত তুলি লৈ এহাল যুৱক যুৱতীৰ ওপৰত চলোৱা এই অকথ্য নিৰ্যাতনক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শেহতীয়াকৈ হৰেণভূমি যে আমাক পৰিৱেশসমূহ দেখাবলৈ আহিছে আমি হৰেণভূমিজৰ সৈতে সম্ভৱ হ'লে পৰৱৰ্তী সময়ত কথা পাতিবলৈ চেষ্টা কৰিম এই বিষয়টোক লৈ হৰেণভূমিজ আমাৰ সৈতে ফোনযোগে এই মুহূৰ্তত সংযুক্ত হৈছে হৰেণভূমিজ এটা ডাঙৰ ঘটনা তেওঁলোকে হাতত এনেধৰণে আইন তুলি লৈছে লপা থপা দিয়া দেখিবলৈ পোৱা গৈছে দৃশ্যসমূহ আমি সম্পাদিত ৰূপত কিছু পৰিমাণে দেখুৱাব লগা হৈছে আপোনাৰ হাতত শেহতীয়া আপডেট কি আছে জানিম হৰেণ এই ঘটনা যি সংঘটিত হ'ল আৰু ইয়াক লৈ এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে একাংশ বজৰং দলৰ কৰ্মকৰ্তা বুলি জানিব পৰা গৈছে অভিযোগ উত্থাপিত হৈছে আৰু এইসকলে আচলতে আইন হাতত তুলি লৈ এগৰাকী যুৱক আৰু এগৰাকী যুৱতীক তেওঁলোকে প্ৰেমৰ সম্পৰ্ক আছিল আৰু তেওঁলোকক অবৈধ বা আচলতে অনৈতিক কাৰ্যকলাপৰ যোগ্য থকাৰ অভিযোগত এইসকল যুৱক আৰু এগৰাকী যুৱতীয়ে মাৰধৰ কৰিছে আৰু নিৰ্মমভাৱে অত্যাচাৰ কৰে কিন্তু ঘটনাৰ খবৰ পাই আৰক্ষী লোকে সেই স্থানত উপস্থিত হৈ দুয়োকে আচলতে উদ্ধাৰ কৰি থানালৈ লৈ আহে পৰৱৰ্তী সময়ত চিকিৎসালয় চিকিৎসা কৰোৱা হয় যুৱকগৰাকী কিন্তু বৰ্তমানলৈকে এই ঘটনাত কোনো আচলতে আৰক্ষীয়ে গোচৰ কৰা নাই আৰু নিশ্চয় আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে পৰৱৰ্তী সময়ত সেইসমূহ দৃশ্য জল জলপথ হ'ব বিষয়টো কি কেনেধৰণৰ ঘটনা তদন্তৰ পাছত সেইখিনি কথা জানিব পৰা যাব ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত হৰেণভূমিজ আপোনাক আপুনি শেহতীয়াখিনি জনালে
নিঃসন্দেহে ভাল খবর, বিশ্ব দরবারলৈ যাব অসমীয়াৰ মান অভিমান, বাপতি সাহন বিহু। বিহুক লৈ ৰাজ্য চৰকাৰৰ বিশ্বমানৰ এক প্রস্তুতি। 14 এপ্ৰিলত মহানগৰীৰ সৰুসজাইত অনুষ্ঠিত হ'ব বৰ্ণাঢ্য কাৰ্যসূচী। এই অনুষ্ঠানত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 14 এপ্ৰিলৰ বিশেষ দিনটোলৈ সাজু হৈছে ৰাজ্য চৰকাৰৰ সাংস্কৃতিক দপ্তৰ। গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত লিপিবদ্ধ হ'ব একক আৰু অনন্য আমাৰ বিহু। এই উদ্দেশ্যে 4গৰাকী মন্ত্ৰীক লৈ গঠন কৰা হৈছে এখন কমিটি। কমিটিত মন্ত্ৰী বিমল বৰা আছে, কেশৱ মহন্ত আছে, ডাক্তৰ ৰণজিৎ পেগু আছে, জয়ন্ত মল্ল বৰুৱাও আছে। 10,000 বিহুৱা বিহুৱতীয়ে কপাব সৰু সজাই। একে তাল সুৰ ভংগীমাৰে প্ৰদৰ্শিত হ'ব বিহু। গুৰুত্ব দিয়া হৈছে পৰিধানতো। 14 এপ্ৰিলত অকণম ঢুলীয়াই ঢোলত তোলা ডগৰ, প্ৰাণ চঞ্চলা কৰা নাচনীৰ বিহু নাচৰ গিৰিপথত মুখৰ হ'ব সৰু সজাই ষ্টেডিয়াম। প্ৰধানমন্ত্ৰীৰ উপস্থিতিত বিশ্ব দৰবাৰলৈ যাব অসমীয়াৰ স্বাভিমান, প্ৰাণৰ বিহু। বিহু প্ৰদৰ্শনত যাতে কোনো ধৰণৰ ভুল ত্ৰুটি ৰৈ নাযায় তাৰ বাবে ইতিমধ্যে সাজু হৈ উঠিছে মাধুৰী মা চৌধুৰী, বিমলা গগৈ, সোমনাথ বৰা ওজা, ডক্টৰ অনিল শইকীয়া, প্ৰসন্ন গগৈ, ৰঞ্জিত গগৈ আদিকে ধৰি বহুকেইগৰাকী বিশেষজ্ঞক লৈ ইতিমধ্যে গঠন কৰা হৈছে বিশেষজ্ঞ কমিটি। বিভিন্ন স্থানলৈ গৈ বিশেষজ্ঞ কমিটিয়ে প্ৰশিক্ষণ দিব যুৱক যুৱতীসকলক। 20, 21, 22 ফেব্ৰুৱাৰীত মাষ্টাৰ প্ৰশিক্ষণ হ'ব গুৱাহাটীৰ সৰু সজাইত। এপ্ৰিলৰ দিনা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতিত আমি সৰু সজাইত সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰৰ বিহুৱা বিহুৱতীৰ সমাহাৰেৰে 10,000ৰো অধিক বিহুৱা বিহুৱতীৰ সমাহাৰেৰে আমি বিহু নৃত্য আমি প্ৰদৰ্শন কৰিবৰ কাৰণে আয়োজন কৰিছোঁ। বিশ্ববাসীৰ আগত বিহুক দাঙি ধৰিবৰ কাৰণে যি আমাৰ আয়োজন হ'ব বৰ্ণাঢ্য আয়োজন, সেই আয়োজনত বিশ্ববাসী আমাৰ দেখিবলৈ পাব সোণালী মুগাৰ সমাহাৰ, দুগদুগী, জোনবিৰি, থুৰিয়া, টকা, পেঁপা, গগনা, ঢোল, বিহুৱান, মেখেলা, ৰিহা, টঙালী, চাপকণ ইত্যাদি ইত্যাদি যিসমূহ আমাৰ সাংস্কৃতিক পোচাক পৰিচ্ছদেৰে আমি সমগ্ৰ অসমীয়া সমাজ জীৱনখনক আমি বিশ্ববাসী আগত তুলি ধৰিবৰ কাৰণে সক্ষম হ'ম। আৰু বহু খবৰ আছে ফাইনেল ৰিপৰ্টত, আপোনাক জনাই থাকিম। ল'ব লাগিব এটা বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড। নিশাও উদুলি বুদুলি শংকৰ সংঘৰ জোনাই অধিৱেশন, ভকতিৰ লহৰ উঠিছে জোনাইৰ চিমেণ্ট চাপৰিৰ পৰমানন্দ আটা সমন্বয় ক্ষেত্ৰত। নিশাও ভক্তিৰ ৰসত ডুব গৈছে আটা ক্ষেত্ৰ, জাত জাত দিহানাম পৰিৱেশনেৰে ভক্তিৰ ৰসত ডুব গৈছে ভক্তগণ। আৰু তাৰ পৰিৱেশ আমাক ধেমাজিৰ পৰা দেখুৱাব সাংবাদিক মন বিকাশ বৰগোহাঁয়ে। চেৰেণ পথাৰৰ পৰমানন্দ আটা ক্ষেত্ৰ পৰিণত হৈছে দ্বিতীয় বৈকুণ্ঠৰ পৰিৱেশ, যিহেতু পুৱাৰে পৰা নিশাৰ ভাগতো চলিছে নামৰ চৰ্চা। আৰু এই মুহূৰ্তত আমি পোনচাতে চেৰেণ পথাৰৰ দৃশ্য দেখুৱাইছোঁ এয়া আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ লোকসকলক, যে পুৱাৰে পৰা আজি যিহেতু প্ৰথম দিনৰ কাৰ্যসূচী দেখা গৈছে যে নিশাৰ ভাগতো এতিয়া বিভিন্ন ধৰণৰ যিসকল ভকত বৈষ্ণৱ বিভিন্ন প্ৰান্তৰ ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে, এয়া আমি নিশা ভাগৰ দৃশ্য দেখাইছোঁ। আচলতে ৰাজ্যৰ লাখ লাখ ভকত বৈষ্ণৱ ইয়ালৈ আহিছে,
উত্তর পূর্বাঞ্চল যখন ভকত বৈষ্ণবে যেহেতু শ্রীমন্ত শঙ্করদেব সংঘর এই 92 সংখ্যক বার্ষিক অধিবেশনের বাট চাই আছে, অতি আগ্রহে বাট চাই থাকা এই অধিবেশন খনি আমি পুনসাতে কিছু নামের মাজলে যাব চাইম। এগারী যুবতীর আমি নামের কিয়দংশ শুনব চেষ্টা। হয় এনে ধরনের একটা পরিবেশ যে আসলে যাতে একটা মায়াময় পরিবেশ বলে কোব লাগবে সকলে আসলে নামের মাজে ইয়াতে আসলে যেতে আধ্যাত্মিকতা আসলে সাবধান হোক এটিএমত টাকা উলিয়াওতে মহানগরীর বেলতলাত রাইজে ধরেছে এটিএম প্রবঞ্চকক। বেলতলা বজারের এইচডিএফসি আর এসবিআই এটিএমত কার্ড ব্যবহার করে কৌশলে ধন হরলুকি করবলে চেষ্টা করতে রাইজে করায়ত্ত করেছে প্রবঞ্চকটক। হ্যাকারজন বিহারের পাটনার অভিষেক, রাইজে দিসপুর আরক্ষী গতাই দিছে অভিষেকক। প্রবঞ্চকটোর আরক্ষী জব্দ করেছে দুটাক পিওএস মেশিন। চেক বুঝি পলায়ন করে অভিষেকের দুই সহযোগী বিবেক আর সন্তোষে। ইয়াতে এইচডিএফসি ব্যাংকর মানে পয়সা ওলাম বলে আহিল, তো তিনজন মানুষ ইয়াতে বহি আছে, তো ইজনে এজনক চকু দিয়ে এনেকে দেখালে ইন্ডিট এটা দিওতে মানে মানে গম পালো যে মো লাগিছে যে এই কিনা একটা বেলেগ ধরনের বস্তু হয়ে আছে, তো চাওসুন কি করে তেতিয়াতে দেখিছো যে এজন আর এজন ব্যক্তি আছে যার এটিএম ইয়াতে পচি আছে, তখেতরপরা ইহতে যদি কার্ডটো পচি আছে ই বারে বারে গিয়ে পেলে সুমাই আছে কি হল কি হল, তো মানে এইখানে রখি চাই আসো তেতিয়া হি উলাহতে মানে সুদলো যে তো মতো আপনি কি করে আছে মানে কোর মানুষ হয় আপনি কোথা মানে মালিগাঁওয়ের আইসো কোথা কি করব কোথা পয়সা ওলাব মানে তেনে পয়সা নোলাই কেউ ই ওলাই সুমাইছে সুমাই পেলে পয়সা ওলাইছে নিজের 500 টাকা এটা, তারপর বেগত ধরে পেলে মো সাসপেক্ট হওয়ার কারণে বেগত ধরে পেলে চালু চাওতে মানে দেখিল যে গোটেখিনি ইয়াতে বস্তুখিনি আছে যোরপা ইহতে মানে মানুষের পয়সাখিনি ওলায় আর এটিএম খিনি ফসাই পেলায়, সো সেই বস্তুখিনি দেখিল। ইসরোয়ে গঠিলে ইতিহাস, শ্রীহরিকোটার এস এস এল ভি ডি টু রকেটর সফল উৎক্ষেপণ, তিনিটাক ক্ষুদ্র কৃত্রিম উপগ্রহ কক্ষপথত সফলতার স্থাপন করা হল। ইসরোর এস এস এল ভি ডি টু রকেট লঞ্চ করা হয়েছে এনে ধরনের রকেটটে অতি কম খরচত আর একে সময়তে একাধিক উপগ্রহ কক্ষপথল উৎক্ষেপণ করবলে সক্ষম হয়েছে। এস এস এল ভি হয়েছে 34 মিটার দীঘল 2 মিটার ব্যাসর উৎক্ষেপণ বাহন। ইতিহাসত আজি এক নতুন সংযোজন হল, ভারতীয় মহাকাশ গবেষণা সংস্থায় আজি অন্ধ্রপ্রদেশের শ্রীহরিকোটাত থাকা সতীশ ধাবন মহাকাশ কেন্দ্রের উৎক্ষেপণ পেডরপর এস এস এল ভি ডি টু উপগ্রহের দ্বিতীয় সংস্করণ সফলতার উৎক্ষেপণ করে। আজির দিন পুয়া 9:18 উৎক্ষেপণ করা হয় আর এই নতুন রকেট এস এস এল ভি ডি টুয়ে 15 মিনিটের উড়ানোর সময় তিনটা উপগ্রহ কহিয়ায় লয়ে যায় বলে ইসরোয়ে ইতিমধ্যে জানিবলৈ দিছে। আর ইয়ারে সহ ফাইনাল রিপোর্ট সামরিছো মই কৃপাঞ্জলে। নমস্কার, শুভরাত্রি।